Ahmedabad! We want justice! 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 We want justice! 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 Waham Sarkar, hi, hi! Hi, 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 hi! Waham Sarkar, go back! Go back! Go back! Go back! প্ৰতিখন জিলা সদৰতেই আমচুৰ মাননীয় ৰেজাল আমচুৰ মাননীয় সভাপতি ৰেজাল কৰিম চৰকাৰৰ নিৰ্দেশত এক প্ৰতিবাদী কাৰ্যসূচী আমি গোটেই অসমৰ বিভিন্ন জিলা আৰু সদৰত অনুষ্ঠিত কৰিছোঁ। আমাৰ নদফীয়া এটি স্মাৰক পত্ৰ প্ৰতিটো জিলাৰ উপায়ুক্ত মহোদয়ৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমি প্ৰেৰণ কৰিছোঁ। আমাৰ দাবীসমূহ আমাৰ মেমৰণ্ডাম যোগে আমি অসম চৰকাৰক জনাব বিচাৰিছোঁ আৰু আপোনালোকৰ থ্ৰুৱেদিও আমি এটা কথা অসম চৰকাৰলৈ জনাব বিচাৰিছোঁ যে যিসকল শিক্ষাৰ লগত তেখেতসকলে অসম চৰকাৰে যি এটা ডাঙৰ এটা খেল খেলিব বিচাৰি আছে আমি দেখি আছোঁ যে কোনো এখন বিশেষকৈ আমাৰ সংখ্যালঘু অঞ্চলসমূহত স্কুলসমূহত ছাত্ৰ অনুপাতে কিন্তু শিক্ষক আজিলৈকে নিযুক্তি তেখেতসকলে কৰি দিয়া নাই আৰু তেখেতসকলে খুব ফটা ঢোল কোবাই আছে যে তেখেতসকলে শিক্ষাৰ যি এটা ফুলজাৰি দাঙি ধৰিছে তেখেতসকলে অসমৰ ৰাইজৰ আগত। কিন্তু আমি তেখেতসকলক আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে জনাই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰেই তেখেতসকলে অসম চৰকাৰে ছাত্ৰ অনুপাতে শিক্ষকসমূহ প্ৰতিখন স্কুলতে প্ৰদান কৰক আৰু লগতে আকাশলম্বী যি সামগ্ৰীৰ দাম হৈছে এইখিনি ৰজাঘৰীয়াসকলে নাজানে কিন্তু অসমৰ বিভিন্ন অসমৰ সমূহ ৰাইজে এই যি আকাশলম্বী মূল্যৰ ওপৰত যি এটা পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশত কিন্তু আমি আন্দোলন কৰিবলৈ বাধ্য হৈ ওলাই আহিছোঁ।